ভূমি বিবাদক কেন্দ্ৰ কৰি হাজোত নৃশংস আক্ৰমণৰ ঘটনা হাজোৰ মেলেকিপাৰা চুবুৰীয়াৰ আক্ৰমণত গুৰুতৰভাৱে আহত হল দুই ভাতৃক্ৰমে শফিকুৰ ৰহমান আৰু শহীদৰ ৰহমান চুবুৰীয়া আনোৱাৰ হুছেইন বিটলা আলী আৰু আক্ৰাম আলীয়ে দাৰে ঘুপিয়াই হত্যাৰ চেষ্টা চলালে দুই ভাতৃক তিনিওজনে উপৰ্যুপৰি চলোৱা এই আক্ৰমণত গুৰুতৰভাৱে আহত অৱস্থাত শফিকুৰ ৰহমানক হাজোৰ বিষ্ণুৰাম মেধি এফ আৰ ইউত চিকিৎসা প্ৰদান কৰাৰ লগতে ভাতৃ শফিদুৰ ৰহমানক সংকটজনক অৱস্থাত প্ৰেৰণ কৰা হয় গুৱাহাটী চিকিৎসা মহাবিদ্যালয়লৈ ঘটনা অনুসৰি মেলেকিপাৰা গাঁৱৰ শফিকুৰ ৰহমান আৰু আনোৱাৰ হুছেইন নামৰ লোক দুজনৰ দীৰ্ঘদিন ধৰি ভূমি সীমাক লৈ চলি আছিল বিবাদ যদিও কিছুদিন পূৰ্বে হাজোৰ ৰাজচক্ৰৰ লাটমণ্ডলগৰাকীয়ে গৈ দুয়োগৰাকী ব্যক্তিকে চমজি দি আহিছিল নিজৰ বস্তিৰ সীমা কিন্তু তেনে সময়তে বুধবাৰে সন্ধিয়াৰ ভাগত আনোৱাৰ হুছেইনে বস্তিৰ বেৰখন নিজৰ সীমাৰ পৰা শফিকুৰৰ ভূমিৰ সীমাৰ ভিতৰলৈ ঠেলি অনা এই কাৰ্যৰ বিৰোধিতা কৰে শফিকুৰৰ লগতে ভাতৃ শফিদুৰ ৰহমানে ইতিমধ্যে ঘটনা সন্দৰ্ভত এজাহাৰ দাখিল কৰিছে ভুক্তভোগীয়ে মই কলো যে কথা এই খুঁটাটো থাকোঁতে এইফালে আপুনি বেৰাখান আৰু এইফালে কি আনলি তই কি কৈছে নহয় আৰু মণ্ডল আনবি তই মণ্ডল আনি মাটি মই পাম পাম তই আৰু মণ্ডল আনি কেনে চমজে লবি তাৰমানে মণ্ডলে খুঁটা মাৰি দিয়া খুঁটাৰ মই থাকা এতিয়াও তাৰমানে আৰু সেই খুঁটাটোৰ পৰা দুই অহাৰ কাৰণে মই হাক দিয়াৰ কাৰণে আহি মোক তাৰমানে দাৱাখান লৈ তাৰমানে মোক আৰু সৰু ভাইটোক তাৰমানে ঘাই আহিছে আৰু বেলেগ আছে কোনে ঘাই আহিছে আনোৱাৰ হুছেইনে আৰু তাৰ আনোৱাৰ হুছেইন ল'ৰা এটা আছে মায়াক আছে আনোৱাৰ হুছেইন ঘৈণীয়াক আছে চাৰিজনে তাৰমানে আহিছে মাটিৰ সীমাক লৈ